নমস্কাৰ টাইম এটাৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। জম্মু কাশ্মীৰৰ পৰা 370 বাতিল হোৱাৰ পাছত প্ৰথমটো নিৰ্বাচন অনুষ্ঠিত হৈ আছে আৰু এই নিৰ্বাচনৰ বৰ্তমান সময়ত ভোট গণনা চলি আছে। জম্মু কাশ্মীৰৰ DDC অৰ্থাৎ ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিলৰ নিৰ্বাচনত এইবাৰ BJP আৰু গুপকাৰ এলায়েন্সৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'বলৈ দেখিবলৈ পোৱা গৈছে, কিয়নো এই নিৰ্বাচন অতিকৈ আকৰ্ষণীয় হৈ পৰিছে। BJPয়ে কৈছে 370 জম্মু কাশ্মীৰৰ পৰা আঁতৰ কৰিছে আৰু গুপকাৰ এলায়েন্সে কৈছে যে 370 পুনৰবাৰ তেওঁলোকে জম্মু কাশ্মীৰত লৈ আহিব। এই মুহূৰ্তত আমি আপোনালোকক জনাইছো জম্মু কাশ্মীৰৰ DDC ইলেকশ্যনৰ প্ৰথমটো নিৰ্বাচনৰ তথ্য। 370 আঁতৰ কৰাৰ পিছত জম্মু কাশ্মীৰত অনুষ্ঠিত হৈছে প্ৰথমটো নিৰ্বাচন, ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিলৰ নিৰ্বাচন অতিকৈ আকৰ্ষণীয় হৈছে। 280খন আসনৰ বাবে এই নিৰ্বাচন অনুষ্ঠিত হৈছে। এই নিৰ্বাচনত মূল প্ৰতিদ্বন্দ্বিতা ভাৰতীয় জনতা পাৰ্টি আৰু গুপকাৰ এলায়েন্সৰ মাজত দেখিবলৈ পোৱা গৈছে। বৰ্তমান সময়ত যি ট্ৰেণ্ড আহিছে, সেই ট্ৰেণ্ডত দুয়োটা দলৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা দেখিবলৈ পোৱা গৈছে। 44খন আসনত এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টীয়ে অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। আনহাতে গুপকাৰ এলায়েন্সেও 45খন আসনত আগবাঢ়িছে। দুয়োটা দলৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা দেখিবলৈ পোৱা গৈছে। 44খনত BJP, 45খনত গুপকাৰ এলায়েন্স, 15খনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে আৰু 33খনত অন্যান্য ৰাজনৈতিক দলে এই নিৰ্বাচনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। আমি আপোনালোকক জনাই আছো জম্মু কাশ্মীৰৰ এই নিৰ্বাচন, DDCৰ এই নিৰ্বাচন কিয় অতিকৈ আকৰ্ষণীয় হৈ পৰিছে। ইয়াৰ মূল কাৰণটো হৈছে জম্মু কাশ্মীৰত 370 বাতিল কৰাৰ পাছত ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিলৰ এয়া প্ৰথমটো নিৰ্বাচন, জম্মু কাশ্মীৰত অনুষ্ঠিত হোৱা প্ৰথমটো নিৰ্বাচন, যি গুপকাৰ এলায়েন্স। এই গুপকাৰ এলায়েন্সত আছে PDP, মেহবুবা মুফতি, তাৰ লগতে ফাৰুক আব্দুল্লা আৰু উমাৰ আব্দুল্লাৰ নেশ্যনেল কনফাৰেন্স আছে, আন কেইবাটাও, আন তাৰ লগতে আন 5টাকৈ স্থানীয় দল তেওঁলোকে গুপকাৰ এলায়েন্স ফৰ্ম কৰিছিলে আৰু তেওঁলোকৰ মূল দাবী আছিলে যে পুনৰবাৰ 370 জম্মু কাশ্মীৰত আনিব। আনহাতে BJP ইয়াৰ মূল প্ৰতিদ্বন্দ্বী হিচাপে পৰিগণিত হৈছে, যোনে 370 জম্মু কাশ্মীৰৰ পৰা আঁতৰ কৰিছিলে। কংগ্ৰেছ প্ৰথম অৱস্থাত গুপকাৰ এলায়েন্সত আছিল যদিও পিছৰ পৰ্যায়ত কংগ্ৰেছে পৃথককৈ প্ৰতিদ্বন্দ্বিতা কৰিছে। 15খন আসনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে আৰু অন্যান্য 30খনতকৈ অধিক আসনত অগ্ৰগতি লাভ কৰা বুলি জানিব পৰা গৈছে। আৰু এই নিৰ্বাচনৰ ওপৰত দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে, কিয়নো অতিকৈ আকৰ্ষণীয় এই নিৰ্বাচন। 370 আঁতৰ কৰাৰ পিছত জনতাৰ মেণ্ডেট কোনফালে যায়, 280খন DDCৰ এই নিৰ্বাচনৰ বাবে, তাৰ ওপৰতো সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে। আমি পোনপটীয়া সম্প্ৰচাৰটো যাম, আমাৰ সাংবাদিক আছে পোনপটীয়া সম্প্ৰচাৰত, অধিক তথ্যৰ বাবে মই সংযোগ স্থাপন কৰিছো সৌৰভ ঠাকুৰীয়াৰ সৈতে। সৌৰভ, মই আপোনাৰ কাষলৈ আহিছো। জম্মু কাশ্মীৰৰ যি ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিলৰ 280খন আসনৰ বাবে নিৰ্বাচন হৈছে, এই নিৰ্বাচন অতিকৈ আকৰ্ষণীয়। BJP আৰু গুপকাৰ এলায়েন্সৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে। আটাইতকৈ ডাঙৰ কথা, 370 বাতিল কৰাৰ পিছত এয়া জম্মু কাশ্মীৰৰ প্ৰথমটো নিৰ্বাচন। সৌৰভ, হয়, নিশ্চয়কৈ জম্মু কাশ্মীৰৰ এয়া প্ৰথমটো নিৰ্বাচন 370 বাতিল কৰাৰ পিছত, আৰু ইয়াত গুপকাৰ এলায়েন্স আৰু BJPৰ মাজতে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে। ইতিমধ্যে দেখিবলৈ পোৱা গৈছিল ৰাতিপুৱাৰ ভাগত BJP কিছু আসন আগবাঢ়িছিল যদিও গুপকাৰ এলায়েন্স কিছু পিছ পৰি আছিল, কিন্তু বৰ্তমান সময়ত গুপকাৰ এলায়েন্সে BJPক পিছ পেলাই তেওঁলোকে আগবঢ়া দেখিবলৈ পোৱা গৈছে। আৰু এই যি গুপকাৰ এলায়েন্স আছে, এই গুপকাৰ এলায়েন্সত নেশ্যনেল কনফাৰেন্স, PDP, CPIM, জম্মু কাশ্মীৰ পিপুল কনফাৰেন্স, এনেকৈ কৰি আন কেইবাটাও 5টামান আঞ্চলিক দল তেওঁলোকে একলগ হৈ এই এলায়েন্স গঠন কৰিছে। আৰু এই এলায়েন্স গঠন কৰাৰ একমাত্ৰ তেওঁলোকৰ মূল দাবী হৈছে যে বিধানসভা নিৰ্বাচনেই নহওক বা লোকসভা নিৰ্বাচনেই নহওক, যিকোনো নিৰ্বাচনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব এই এলায়েন্সেৰে। আৰু তেওঁলোকৰ একমাত্ৰ উদ্দেশ্য হৈছে 370 বাতিল কৰিব লাগে, জম্মু কাশ্মীৰৰ পৰা 370 উঠাই দিব লাগে আৰু জম্মু কাশ্মীৰৰ পৰা 370 পুনৰবাৰ তেওঁলোকে আনিব লাগে বুলি এই এলায়েন্স তেওঁলোকে কৈছে। গুপকাৰ এলায়েন্সৰ প্ৰধান উদ্দেশ্য এইটোৱে যে তেওঁলোকে যি 370 আছে, সেই 370 পুনৰবাৰ ঘূৰাই আনিবৰ বাবে তেওঁলোকে এই এলায়েন্স গঠন কৰিছে। আৰু BJP ইতিমধ্যে 370 বাতিল কৰাৰ পাছত, জম্মু কাশ্মীৰত 370 বাতিল কৰাৰ পিছত প্ৰথমটো নিৰ্বাচনত এনেধৰণে অৱতীৰ্ণ হৈছে। আৰু এই অৱতীৰ্ণ হোৱাত BJP আৰু গুপকাৰ এলায়েন্সৰ এই যি যুদ্ধখন দেখিবলৈ পোৱা গৈছে, এই যুদ্ধখন 280খন চিটত হৈছে। আৰু এটা কথা ক'ব লাগিব, জম্মু কাশ্মীৰৰ এয়া কেৱল জিলা পৰিষদৰ নিৰ্বাচন, কোনো ডাঙৰ নিৰ্বাচন নহয়, কিন্তু দেশবাসীৰ চকু ইতিমধ্যে নিবদ্ধ হৈ পৰিছে, কিয়নো 370 আহিব লাগে, 370 বাতিল হ'ব লাগে, এই ধৰণৰ কথাক লৈ এতিয়া দেশবাসীৰ মাজত চৰ্চা হৈছে। কিয়নো গুপকাৰ এলায়েন্সে যি দাবী কৰিছে যে 370
তেওঁলোকে পুনৰ ঘূৰাই আনিব, 370 ঘূৰাই আনি তেওঁলোকে জম্মু কাশ্মীৰক পুনৰবাৰ সজাই পৰাই তুলিব, তেনেধৰণে গুপকৰ এলাইন্সে এই যি নিৰ্বাচনী প্ৰচাৰ আছে, নিৰ্বাচনী প্ৰচাৰ তেওঁলোকে প্ৰত্যেকখন ভাষণে 370 ঘূৰাই অনাৰ বাবে তেওঁলোকে এনেধৰণৰ মন্তব্যসমূহ প্ৰকাশ কৰিছিল। আৰু এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ আমি ইতিমধ্যে দিব বিচাৰিছোঁ যে গুপকৰ এলাইন্সে পুনৰবাৰ আগবাঢ়ি গৈছে, তেওঁলোকে 50খনকৈ অধিক আসনত আগবাঢ়ি গোৱা দেখিবলৈ পোৱা গৈছে, এটা ডাঙৰ খবৰ। হয় আমি আপুনি সৌৰভ এইকেইটা আপডেট কৰিবলৈ আমাৰ ডিটিপিটিমক কৈ দিয়ক যে প্ৰতিটো মুহূৰ্তত এই নিৰ্বাচন সলনি হৈ আছে। আমি পুনৰবাৰ জনাইছো গুপকাৰ এলায়েন্স এই মুহূৰ্তত পুনৰবাৰ আগবাঢ়িছে, তীব্ৰ প্ৰতিদ্বন্দ্বিতা বিজেপি আৰু গুপকাৰ এলায়েন্সৰ মাজত দেখিবলৈ পোৱা গৈছে, প্ৰতিটো মুহূৰ্তত সংখ্যা সলনি হৈছে। আজি পুৱাৰ ভাগত জম্মু কাশ্মীৰৰ যি DDC অৰ্থাৎ ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিল, ইয়াৰ যি 280খনৰ বাবে নিৰ্বাচন হৈছিলে, প্ৰথম অৱস্থাত ভাৰতীয় জনতা পাৰ্টি যথেষ্ট আগবাঢ়ি আছিলে, কিন্তু প্ৰতিটো মুহূৰ্তত এতিয়া প্ৰেক্ষাপট সলনি হৈছে, বিজেপি আৰু গুপকাৰৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে। গুপকাৰ এলায়েন্সৰ মূল উদ্দেশ্য আছিলে 44 আছিলে সংখ্যা, হয়তো এতিয়া কিছু সলনি হৈছে। আমি যিমান দূৰ আপডেট পাইছোঁ গুপকাৰ এলায়েন্সে এবাৰ মূল বিষয়টো আছিলে যে 370 যি বাতিল কৰা হৈছে, এই 370 পুনৰবাৰ জম্মু কাশ্মীৰত তেওঁলোকে লৈ আহিব বুলি জনতাৰ কাষলৈ গৈছিলে। আনহাতে বিজেপিয়ে উন্নয়নৰ কথা কৈছে, বিজেপিয়ে কৈছে সন্ত্ৰাসবাদ নিৰ্মূল, উন্নয়ন আদিৰ কথা কৈছে। কংগ্ৰেছো প্ৰথম অৱস্থাত গুপকাৰ এলায়েন্সৰ লগত আছিলে, কিন্তু তাৰপিছত তেওঁলোক পৃথকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। যদিও ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিলৰ নিৰ্বাচন, এই নিৰ্বাচনৰ ওপৰত দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে, কিয়নো হায়দৰাবাদ নিৰ্বাচনতো দেখিবলৈ পোৱা গৈছিলে যথেষ্ট চৰ্চা হৈছিলে, আৰু জম্মু কাশ্মীৰৰ এই নিৰ্বাচনেও এতিয়া যথেষ্ট চৰ্চা লাভ কৰিছে। আমি হয়তো সংখ্যাকেইটা এই মুহূৰ্তত আপডেট কৰিবলৈ সক্ষম হৈছোঁ। এই মুহূৰ্তত গুপকাৰ এলায়েন্স কিছু আগবাঢ়িছে, কিন্তু তীব্ৰ প্ৰতিদ্বন্দ্বিতা আচলতে ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিল কাৰ হাতলৈ যায় সেয়া এতিয়া স্পষ্ট হৈ পৰা নাই। পুৱাৰ ভাগত বিজেপি আগবাঢ়িছিলে, কিন্তু হঠাৎ গুপকাৰ এলায়েন্স আগবাঢ়িছে। যদি আমাৰ DTPত থকা ৰাণাক অনুৰোধ কৰিছোঁ, তেওঁ যদি আপডেট কৰিব পাৰে, মই পুনৰবাৰ সৌৰভ আপোনাৰ কাষলৈ গৈছোঁ, আমাৰ লগত আপডেট আহিছে, আমি সংখ্যাকেইটা DTPত লাহে লাহে ফুল প্লেট হাফ প্লেটত আপডেট কৰিম, কিন্তু মই পুনৰবাৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই মুহূৰ্তত পৰিসংখ্যা কি, প্ৰতিটো মুহূৰ্তত পৰিসংখ্যা সলনি হৈ আছে, গুপকাৰ এলায়েন্স আৰু বিজেপিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা, শেহতীয়া আপডেট কি, পৰিসংখ্যাকেইটা জনাওক। আৰু এনেধৰণে এই যি ফলাফল আছে, সেই ফলাফলত কিন্তু গুপকাৰ এলায়েন্সে ইতিমধ্যে 2খন আসনত বিজয় সাব্যস্ত কৰিছে, নতুন সংখ্যা ইয়াত 2খন আসনত তেওঁলোকে বিজয় সাব্যস্ত কৰিছে, আৰু 2খন আসনত বিজয় সাব্যস্ত কৰাৰ লগতে কেইবাখনো আসনত ইতিমধ্যে বিজেপি আগবঢ়াৰ কথা যি কোৱা হৈছিল ৰাতিপুৱাৰ ভাগত, বিজেপি কিন্তু আটাইকেইখন আসনতেই পিছপৰা দেখিবলৈ পোৱা গৈছে। এনেধৰণে এই সংখ্যা যি আছে, এই সংখ্যা আগবাঢ়িছে, এতিয়া গুপকাৰ এলায়েন্সে 59খন আসনত তেওঁলোকে আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে, আৰু যি কংগ্ৰেছ দল আছে, কংগ্ৰেছেও কিছু কিছু ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি আছে, কিন্তু কংগ্ৰেছ দলে বিশেষ কোনো ধৰণৰ প্ৰভাৱ পেলাব পৰা নাই। সৌৰভ সংখ্যাকেইটা পুনৰবাৰ কৈ দিয়ক, সৌৰভ যদি মোক শুনিব পাৰিছে, আৰু সম্ভৱ হ'লে আমি আপডেট কৰিবলৈ চেষ্টা কৰিম, ডেস্কত থকা লোকসকলক মই অনুৰোধ কৰিছোঁ সংখ্যাকেইটা কৈ দিয়ক, গুপকাৰ এলায়েন্স কিমানত আগবাঢ়িছে, বিজেপি কিমানত আগবাঢ়িছে, কংগ্ৰেছ কিমানত আগবাঢ়িছে, আৰু অন্যান্য কিমানত আগবাঢ়িছে, এই মুহূৰ্তৰ আপডেট, আৰু পুনৰবাৰ মই ডেস্কক অনুৰোধ কৰিছোঁ যাতে সংখ্যাসমূহ আপডেট কৰে। এই মুহূৰ্তত গুপকাৰ এলায়েন্স আগবাঢ়িছে 59খন আসনত, আৰু বিজেপি আগবাঢ়ি আছে 48খন আসনত, এনেধৰণে এই সংখ্যা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। আৰু জাতীয় কংগ্ৰেছ দল ইতিমধ্যে আগবাঢ়ি আছে 19খন আসনত, আৰু যি অন্যান্য আছে, অন্যান্য আগবাঢ়ি আছে তেওঁলোকে 40খনকৈ আসনত। অৰ্থাৎ ক'বলৈ গ'লে গুপকাৰ এলায়েন্স যি আছে, গুপকাৰ এলায়েন্সে কিন্তু ইতিমধ্যে তেওঁলোকে অগ্ৰগতি লাভ কৰিছে, এক বিশাল অগ্ৰগতি লাভ কৰিছে, আৰু 2খনকৈ আসনত তেওঁলোকে ইতিমধ্যে বিজয় সাব্যস্ত কৰিছে। হয় সৌৰভ, আপুনি কৈছে 59খন আসনত এই মুহূৰ্তত গুপকাৰ এলায়েন্স আগবাঢ়িছে, বিজেপিও 40খনকৈ আসনত আগবাঢ়ি আছে, অন্যান্য 40ৰ ওপৰত আগবাঢ়ি আছে, কংগ্ৰেছে 15খন আসনৰ ওপৰত অগ্ৰগতি লাভ কৰিছে। আমি সংখ্যা আপডেট কৰিবলৈ ধাৰাবাহিকভাৱে প্ৰচেষ্টা আৰু অনুৰোধ অব্যাহত ৰাখিছোঁ, কিন্তু মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই নিৰ্বাচন কিমান আকৰ্ষণীয় হ'ব, কিয়নো গুপকাৰ এলায়েন্সৰ লগত এটা সময়ত কংগ্ৰেছো আছিলে, কিন্তু যেতিয়া তেওঁলোকে নেশ্যনেল কনফাৰেন্স হওক, PDP হওক, তেওঁলোকে এটা ৰিজলিউশ্যন ল'লে যে 370 পুনৰবাৰ লৈ আহিব জম্মু কাশ্মীৰত, তেতিয়া কংগ্ৰেছ তাৰ পৰা আঁতৰি গ'ল। গতিকে 370 আনিম বুলি গুপকাৰ এলায়েন্সে কৈছে, বিজেপিয়ে ইতিমধ্যে 370 বাতিল কৰিছে, গতিকে জনতাৰ মেন জম্মু কাশ্মীৰৰ জনতাৰ মেণ্ডেট কোন দিশে যায় তাৰ ওপৰত বিজেপিৰ পলিচি বহু নিৰ্ভৰ কৰিব।
হয় নিশ্চয়কৈ যি 370 আছিলে সেই 370 বাতিলৰ পিছতে আন্তঃৰাষ্ট্ৰীয়ভাৱে চৰ্চা লাভ কৰিছিল জম্মু কাশ্মীৰৰ এই প্ৰসংগই, কিয়নো স্বাধীনতাৰ আগৰে পৰাই হওক বা স্বাধীনতাৰ পিছতে হওক 370 যিহেতু বাহাল হৈ আছিল জম্মু কাশ্মীৰত, আৰু তাৰ পাছত 370 বাতিলৰ পিছত এয়া প্ৰথমটো নিৰ্বাচন জম্মু কাশ্মীৰৰ, প্ৰথমটো গণতান্ত্ৰিকভাৱে এনেধৰণে নিৰ্বাচন অনুষ্ঠিত হৈছে। আৰু নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পাছতেই তেওঁলোকৰ মূল ইছ্যু দুটা, এটা হৈছে 370 ঘূৰাই আনিব, আন এটা হৈছে বিজেপিৰ হৈছে 370 আমি কোনোপধ্যে আৰু বাহাল কৰিব নিদিওঁ। এই দুইটা ইস্যুকে মূল তেওঁলোকে ইস্যু হিচাপে লৈছে। আৰু ইয়াৰ লগতে যি উন্নয়নৰ কথাসমূহ আছে, উন্নয়নৰ কথাসমূহক লৈ কোনো ধৰণৰ চৰ্চা যদিও চলা নাই, কিন্তু আকৰ্ষণীয় হৈছে 370 পুনৰ ঘূৰি আহিব নে 370 কি হ'ব, 370 যি ধাৰা আছে 370 ঘূৰাই অনাৰ বাবে ইতিমধ্যে যি গুপকৰ এলায়েন্স আছে, গুপকৰ এলায়েন্সে কিন্তু প্ৰত্যেকখন তেওঁলোকৰ নিৰ্বাচনী সভাত, যি জিলা পৰিষদৰ এই নিৰ্বাচন আছে, জিলা পৰিষদৰ নিৰ্বাচনত তেওঁলোকে প্ৰত্যেকখন সভাতে তেওঁলোকে ঘোষণা কৰিছিল যে 370 আমি ঘূৰাই আনিম, আমাক ভোট দিয়ক। আৰু বিজেপিয়ে বাৰে বাৰে কৈছিল যে তেওঁলোক দেশদ্ৰোহী হোৱাৰ বাবে 370 ঘূৰাই লৈ আহিব বিচাৰিছে, আৰু 370 ঘূৰাই অনা দলক আপোনালোকে কোনোপধ্যে ভোট নিদিব, এনেধৰণে বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰসমূহ চলাইছিল। আৰু নিৰ্বাচনী প্ৰচাৰৰ পিছত আজি যি এই ফলাফল আহি আছে, এই ফলাফলত কিন্তু দেখিবলৈ পোৱা গৈছে গুপকৰ এলায়েন্স এতিয়া তেওঁলোকে আগবাঢ়ি আছে, দুখনকৈ আসনত ইতিমধ্যে তেওঁলোকে জয়লাভেই কৰিছে, আৰু এনেধৰণে বহুকেইখনত তেওঁলোকে আগবাঢ়ি আছে, আৰু সংখ্যা পৰিৱৰ্তন হৈ গৈ আছে। কিন্তু এটা কথা সমগ্ৰ দেশবাসীৰ বাবে এটা আকৰ্ষণীয় হৈ পৰিছে, কিয়নো 370 ধাৰা বাতিলৰ পিছত যিহেতু এয়া প্ৰথমটো নিৰ্বাচন, আৰু এই নিৰ্বাচনৰ কিন্তু মূল ইছ্যু 370 ধাৰা, আৰু 370 ধাৰাৰ বাবে এতিয়া দেশবাসীৰ সম্পূৰ্ণ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ লগতে সম্পূৰ্ণ সংবাদ মাধ্যমৰ দৃষ্টি নিবদ্ধ হৈ আছে। গুপকৰ এলায়েন্স আৰু বিজেপিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে, তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ ওপৰত চকু পৰিছে সকলোৰে। হয়, ধন্যবাদ জনাইছো সৌৰভ। আমি পুনৰবাৰ আপোনালোকক ফুল পেটৰ সহায়ত নতুন আপডেট দিম। প্ৰতিটো মুহূৰ্তত জম্মু কাশ্মীৰৰ এই নিৰ্বাচন আকৰ্ষণীয় হৈ পৰিছে, কিয়নো 370 জম্মু কাশ্মীৰৰ পৰা আঁতৰ কৰাৰ পিছত এয়া প্ৰথমটো নিৰ্বাচন। জম্মু কাশ্মীৰৰ DDC অৰ্থাৎ ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিলৰ 280খন আসনৰ বাবে এই নিৰ্বাচন অনুষ্ঠিত হৈছে। এই নিৰ্বাচন এতিয়া যথেষ্ট আকৰ্ষণীয় হৈ পৰিছে, তীব্ৰ প্ৰতিদ্বন্দ্বিতা দেখিবলৈ পোৱা গৈছে বিজেপি আৰু গুপকাৰ এলায়েন্সৰ মাজত। গুপকাৰ এলায়েন্সত কোন কোন আছে? নেশ্যনেল কনফাৰেন্স আছে, ফাৰুক আব্দুল্লাৰ মেহবুবা মুফতিৰ PDP আছে, তাৰ লগতে অন্যান্য দলসমূহ আছে, আঞ্চলিক দলসমূহ আছে। 48খন আসনত ভাৰতীয় জনতা পাৰ্টীয়ে অগ্ৰগতি লাভ কৰিছে, তাৰ পৰিৱৰ্তে 59খন আসনত আগবাঢ়িছে গুপকাৰ এলায়েন্স। গুপকাৰ এলায়েন্সে 59খনকৈ আসনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। তাৰ লগতে কংগ্ৰেছ দলে 19খন আসনত অগ্ৰগতি লাভ কৰিছে, আৰু অন্যান্যই 40খন আসনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। যদিও এয়া জম্মু কাশ্মীৰৰ ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কাউন্সিলৰ নিৰ্বাচন, এই নিৰ্বাচনৰ ওপৰত এতিয়া দেশবাসীৰ দৃষ্টি এটা কাৰণতে নিবদ্ধ হৈ আছে, কিয়নো গুপকাৰ এলায়েন্সে কৈছিলে যে 370 পুনৰবাৰ তেওঁলোকে আনিব, বিজেপিয়ে ইতিমধ্যে 370 বাতিল কৰিছে, আৰু এই নিৰ্বাচন এতিয়া আকৰ্ষণীয় হৈ পৰিছে। DDC কোনে দখল কৰিব তাৰ ওপৰতো সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে, আৰু বিজেপি আৰু গুপকাৰ এলায়েন্সৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা জম্মু কাশ্মীৰৰ এই নিৰ্বাচনত দেখিবলৈ পোৱা গৈছে।